বন্ধুসকল, আপোনালোক পুনৰবাৰ 2% ছুটিপচন স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। চ' বন্ধুসকল, আজি আপোনালোকৰ সন্মত লৈ নেশ্যনেল হেল্থ মিছন অসমত ষ্টাফ নাৰ্ছৰ বাবে কিছুমান কেণ্ডিডেটে এপ্লাই কৰিছিলে। চ' তাৰে ৰিজাল্টটো আজি ডিক্লেয়াৰ কৰিছে। চ' এইটো কেনেকৈ চাব, আপুনি কেনেকৈ PDF ফাইল ডাউনলোড কৰিব, সকলোখিনি জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈ চাই থাকক। চ' বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণকৈ আৰম্ভ কৰাৰ আগতে আপোনাৰ ওচৰত মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখক, কিয়নো সদায় নতুন নতুন জব আপডেট আৰু এডুকেশ্যনেল আপডেটবিলাক লৈ আহোঁ। চ' বন্ধুসকল, মূল কথালৈ আগবাঢ়ো। চ' বন্ধুসকল, এইটো আপোনালোকৰ ৰিজাল্টটো ডিক্লেয়াৰ কৰিছে আপোনালোকৰ 13 ছেপ্টেম্বৰ তাৰিখে। চ' আপোনালোকৰ ইয়াতে যিটো এপ্লাই কৰিছিলে এইটো আপোনালোকৰ টোটেল পৰ আছিল 5,61 ষ্টাফ নাৰ্ছৰ পোষ্ট আছিল। চ' ইয়াতে আপোনালোকৰ জুম এপৰে আপোনালোকৰ ইণ্টাৰভিউ হৈছিল। চ' ইয়াতে আপোনালোকৰ ইণ্টাৰভিউ ডেটটো আপোনালোকক কৈ দিছোঁ, 27 আগষ্টৰ পৰা 1 ছেপ্টেম্বৰলৈকে আপোনালোকৰ এক যিটো ইণ্টাৰভিউ আছিল এইটো চলি আছিল। চ' বন্ধুসকল, আপোনালোক যিটো স্ক্ৰীণত চাব পাৰিছে এইটো হৈছে আপোনালোকৰ যিটো ৰিজাল্টটো দিছে এইটো আপোনালোকৰ হয়। চ' ইয়াতে আপোনালোকৰ প্ৰথমতে আপোনালোকৰ ৰেংক আছে, তাৰপিছত ৰোল নাম্বাৰটো দিয়া আছে, তাৰপিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়া আছে, তাৰপিছত কেণ্ডিডেট নেম দিয়া আছে, তাৰপিছত আপোনালোকৰ এড্ৰেছটো দিয়া আছে। চ' আপোনালোকৰ ৰিজাল্টটো চোৱাৰ বাবে কোনো ধৰণৰ অসুবিধা নহয়, কাৰণ ইয়াত সকলো ধৰণৰ সুবিধা দি দিছে। চ' আপোনালোকৰ যদি কিবা নামটো বহুতৰে ডাবল থাকিব পাৰে, সেইবাবে আপোনালোকৰ এড্ৰেছ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইবিলাক মিলাই পিনে আপোনালোকৰ ৰিজাল্টটো অতি সোনকালে চাব পাৰিব। চ' ৰিজাল্ট চোৱাৰ বাবে এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত মই যিটো স্ক্ৰীণত দেখাই আছে আপোনালোকক ৰিজাল্ট শ্বীটটো, চ' এইটো আপোনালোকৰ ডিছক্ৰিপশ্যন বক্সৰ পৰা লিংক পাই যাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। এইটো সকলো মাজত শ্বেয়াৰ কৰি দিব যিসকলে এইটো ষ্টাফ নাৰ্ছৰ পোষ্টৰ এপ্লাই কৰিছিলে নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰত। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, ভিডিঅ' সকলো মাজত শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি মোৰ চেনেলত নতুন ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট, ৰিজাল্ট আৰু নতুন নতুন এডুকেশ্যনেল আপডেট যিসকল আহে সেইবিলাক এইটো চেনেলত অতি সোনকালে পাব আপোনালোকে। চ' বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।